এই ডিসি ইনকিউবেটৰটোত কণী দিয়া আজি 3 দিন হ'ল আৰু প্ৰত্যেক দিনাই মই দিয়াৰ দিনাখনৰ পৰাই দিনটোত মই 4 বাৰকৈ ইয়াক ৰোটেট কৰিছোঁ ৰাতিপুৱা দুপৰীয়া গধূলি আৰু হোৱাৰ আগে আগে এবাৰ মই ৰোটেট কৰি দিওঁ প্ৰত্যেক দিনাখনে ৰোটেট কৰিব লাগে আৰু পৰাপক্ষত 4 বাৰ যদি ৰোটেট কৰিব পৰা নাযায় তেতিয়া হলে অন্তত 3 বাৰ দিনটোৰ ভিতৰত কৰিলে হৈ যাব আৰু তেতিয়াহে ভাল এটা ফলাফল পোৱা যাব ফুল অটোমেটিক ইনকিউবেটৰ বিলাকত 2 ঘণ্টাৰ মূৰে মূৰে ৰোটেট হৈ থাকে গতিকে ইয়াতকৈ এই ম্যানুৱেল ইনকিউবেটৰতকৈ কিছু অলপ ভাল ফলাফল পোৱা যায় অৱশ্যে ভাল ফলাফলৰ বাবে আৰু দুটা বিষয়ৰ ওপৰত নিৰ্ভৰ কৰে সঠিক পৰিমাণৰ টেম্পাৰেচাৰ আৰু হিউমিডিটি মেইনটেইন কৰি ৰখা নমস্কাৰ মই শৰৎ গগৈ আপুনি চাই আছে এসজি ৰংপুৰ ইউটিউব চেনেল আৰু এই আজিৰ ভিডিওটোৰ জৰিয়তে আপুনি জানিব পাৰিব কণীবিলাক আপুনি যদি হেচিং কৰে তেতিয়া হলে কেনেকৈ কেন্ডেলিং কৰিব পাৰিব লগতে এই ডিসি ইনকিউবেটৰটোত কণীবিলাক কিমান গ্ৰোথ হৈছে সেই কথাটো আপুনি জানিব পাৰিব এই ডিসি ইনকিউবেটৰটোত মই 3 দিন কন্টিনিউ চলোৱাৰ পিছত আজি কণীবিলাক কিমান গ্ৰোথ হৈছে হেতু লক্ষ্য কৰি লওঁ কণীবিলাক কেন্ডেলিং কৰিবৰ বাবে আপুনি মোবাইল ফোনৰ ফ্ল্যাশ লাইটটো ইউজ কৰিব পাৰে মই এতিয়া এই মোবাইল ফোনৰ ফ্ল্যাশ লাইটৰ সহায়ত কণীবিলাক কেন্ডেলিং কৰিম 3 দিনতে ফাৰ্টাইল কণীবিলাক বাছি উলিওৱা কিছু কঠিন হয় সেইবাবে আপুনি 6 দিন বা 7 দিনত এই কেন্ডেলিংটো কৰিব 3 দিনত চক ইমানটো গ্ৰোথ হৈছে আজি কিন্তু মই সম্পূৰ্ণকৈ কেন্ডেলিং নকৰো আজি অকল মই স্যাম্পলটোহে চাইছো এটো দেখিছে সৰু এজনী মকৰাৰ সমান গ্ৰোথ হৈছে গতিকে সকলোখিনি আমি কণী হয়তো এনেকৈ ধৰিব নোৱাৰিব পাৰো গতিকে আমি ইয়াক 6 দিনৰ মূৰত মই সম্পূৰ্ণকৈ কেন্ডেলিং কৰিম আপুনি যদি মোৰ আগৰ ভিডিওটো চোৱা নাই তেতিয়া হলে আপুনি ওপৰত মই লিংক দিছো আপুনি চাই লব পাৰে তেতিয়া এই ইনকিউবেটৰটো মই কেনেকৈ বনাইছো সেই গোটেইখিনি কথা আপুনি আগৰ ভিডিওটোত জানিব পাৰিব আৰু যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব আৰু যদি ভিডিওটো চাই ভাল পায় লাইক কৰিবলৈ একেবাৰে নপাহৰিব আজি এই ইনকিউবেটৰটোত কণী দিয়া সম্পূৰ্ণ 6 দিন হ'ল আৰু 6 দিনৰ দিনাখন আজি মই সম্পূৰ্ণ আজি কেন্ডেলিং কৰিম আৰু কেন্ডেলিং কৰাৰ আগতে এই কাপোৰখন যে লগাইছো এই কাপোৰখন লগোৱাৰ অৰ্থটো হ'ল এই গ্লাছখন যেতিয়া কাপোৰখন নলগাও তেতিয়া হলে সম্পূৰ্ণ ভাপ হৈ যায় আৰু ভিতৰটো আমি দেখি নাপাওঁ গতিকে কাপোৰখন লগাই থলে সাফা হৈ থাকে যদি আপুনি গ্লাছখন বক্সটোৰ ওপৰ ফালে লগাইছে তেতিয়া হলে এই গ্লাছখনৰ ওপৰত এখন কাপোৰ মেলি থৈ দিব তেতিয়া আপুনি সাফা হৈ থাকিব ভিতৰখন আপুনি বাহিৰৰ পৰা দেখি পাব আজি মই কেন্ডেলিং কৰিবলৈ মোবাইল ফোনৰ ফ্ল্যাশ লাইটটোকে ব্যৱহাৰ কৰিম আৰু এনে ধৰণৰ যদি ফোন থাকে তেতিয়া হলে আপুনি কণীটো কেন্ডেলিং কৰিবলৈ কিছু অসুবিধা হয় গতিকে এই ফ্ল্যাশ লাইটটোৰ ওপৰত মই এটা টেপ লগাই দিম আৰু সেই টেপটো লগাই ললে আপোনাৰ কণীটো কেন্ডেলিং কৰিবলৈ খুব সহজ হ'ব এইটো হৈছে দুই সাইডে আঠা থকা টেপ আৰু এইটো ডাঠ হয় সেইবাবে এইটো ইউজ কৰিবলৈ অলপ সুবিধা হয় আৰু এনেকৈ টেপটো কাটি লৈ মাজতে এটা সৰুকৈ ফুটা কৰি লৈছো তাৰ পিছত এই টুকুৰাটো মই ফ্ল্যাশ লাইটটোৰ ওপৰত এনেকৈ লগাই দিম আৰু এটুকুৰা যদি আপোনাৰ নহয় গৈ তে ডাঠ নহয় তেতিয়া হলে 2-3 টুকুৰা এনেকৈ কাটি ওপৰতে এনেকৈ জাপি লগাই দিব আৰু তেতিয়া কণীটো কেন্ডেলিং কৰিবলৈ খুব সহজ হৈ পৰিব এটা যেটো ফ্ল্যাশ লাইটৰ পোহৰ সেই ফ্ল্যাশ লাইটৰ পোহৰটো তেতিয়া বাহিৰৰ ফালে নাযায় তেতিয়া সম্পূৰ্ণ কণীটো আমি ভিতৰখন চাব পাৰিম যদি আপুনি এনেকৈ কৰিব নিবিচাৰে আপুনি অনলাইনত এটা কেন্ডেলাৰ পাব আৰু সেই কেন্ডেলাৰৰ সহায়তো আপুনি কেন্ডেলিং কৰিব পাৰিব এতিয়া মই এই কণীবিলাক কেন্ডেলিং কৰিম ইয়াত 24 এগ মই দিছিলো আজি 6 দিন হ'ল 6 দিনৰ ভিতৰত কোনকিটা কণী গ্ৰোথ হৈছে হেকিটা ৰাখিম আৰু বাকি যিবিলাক কণী গ্ৰোথ হোৱা নাই সেই কণীবিলাক মই বাহিৰলৈ উলিয়াই দিম আৰু এই লাইটবিলাক আগতে অফ কৰি ল'ব লাগিব তেতিয়াহে আমি ভালদৰে চাব পাৰিম এটো চক আজি 6 দিনত ইমানটো গ্ৰোথ হৈছে এজনী ডাঙৰ মকৰাৰ দৰে দেখিছে আৰু প্ৰত্যেকটো কণীয়ে ইমানটো গ্ৰোথ হ'ব দেখিছে এনেকৈ আপুনি প্ৰত্যেকটো কণীয়ে বাছি উলিয়াই পেলাব পাৰিব আৰু যদি ভিতৰত তেনেকৈ নেথাকে তেতিয়া হলে সেই কণীটো আৰু ইনকিউবেটৰৰ ভিতৰত ৰাখি লাভ নাই ইয়াক বাহিৰ কৰি দিব লাগিব ইনকিউবেটৰ বিলাকত এনেকৈ যদি কণীবিলাক বাছি দিয়া নহয় তেতিয়া হলে বেয়া কণীটো কেতিয়াবা ফাটি গোটেই কণীবিলাক নষ্ট হৈ যাব পাৰে এতিয়া এই কণীটো দেখিছে এইটো আনফাৰ্টাইল কণী আৰু এইটো এনে ধৰণৰ কণীবিলাক ইনকিউবেটৰৰ ভিতৰত ৰাখি লাভ নাই
আমি বাহিৰত ৰাখি দিব লাগিব মই এতিয়া 24 এগৰ ভিতৰত কিমানটা এনে ধৰণৰ আনফাৰ্টাইল কণী ওলাই সেইখিনি মই আজি এতিয়া বাছি পেলাম এতিয়া মই সম্পূৰ্ণ কেন্ডেলিং কৰিলো আৰু এই গুটেইখিনি কেন্ডেলিং কৰাৰ পিছত মই 24 এগৰ ভিতৰত এই এটা কণী আনফাৰ্টাইল ওলালে আৰু বাকি সকলো কণী ধুনীয়াকৈ গ্ৰোথ হৈছে আৰু যদি আপোনাৰ ইনকিউবেটৰটোত পানীৰ পাত্ৰটোত পানী যদি শুকাই গৈছে তেতিয়া হলে পানী তাত ফুল কৰি ৰাখিব সকলো সময়তে আৰু যেতিয়া আপুনি কণীবিলাক মুভ কৰিব তেতিয়া আপুনি এই পাত্ৰটো চাই পানী ভৰাই ৰাখিব যদি আপুনি ইনকিউবেটৰটোত কুকুৰাৰ কণী দিছে তেতিয়া হলে 18 দিনলৈ এনে ধৰণে ৰোটেট কৰিব আৰু যদি হাঁহৰ কণী দিছে তেতিয়া হলে 25 দিন আপুনি ৰোটেট কৰিব আৰু যদি আপুনি কোয়েল বাৰ্ডৰ কণী দিছে তেতিয়া হলে 14 দিনলৈ ৰোটেট কৰিব আৰু এনে ধৰণে ৰোটেট কৰাৰ পিছত হেখৰ 3 দিন আপুনি ৰোটেট কৰিব নালাগে আৰু বক্সটো বৰকৈ খুলি থাকিব নালাগে আৰু পানীৰ পাত্ৰটোত যদি পানী কমি গৈছে তেতিয়াহে আপুনি বক্সটো খুলি পানীৰ পাত্ৰটোত পানী ভৰাই দিব তেতিয়া আপুনি এটা ভাল ফলাফল আশা কৰিব পাৰে ভিডিওটো যদি চাই ভাল পালে লাইক কৰি যাবলৈ একেবাৰে নাপাহৰিব